এভৰি ওৱান ৱেলকাম বেক টু মাই চেনেল আৰু আশা কৰিছোঁ আপোনালোক সকলো কুশলে মংগলে আছে বুলি আজি মোৰ ভাল নহয় মানে ধৰ দুদিনমানৰ পৰা অকণমান ভিতৰৰ ভিতৰ একদম কিবা চৰ্দি চৰ্দি ভাৱ এটা আহি আছে আৰু আজিৰ পৰা ডিঙিটো মানে একদম ড্ৰাই কফ কিবা এটা লাগিছে নিটাই মানে সুৰ সুৰাই আছে খান্দি লাগি আছে একদম ভাল লগা নাই ভিতৰে ভিতৰে মানে দুদিনমান আগতে জানে ন বৰষুণ দিওঁতে মানে বহুত টেম্পেৰেচাৰটো ডাউন হৈ গৈছিলে যে এতিয়া আকৌ ৰ'দ দিছে বাৰু দুদিনমান কিন্তু হ'লেও বহুত ঠাণ্ডা ঠাণ্ডা হৈ গ'ল একদম প্ৰপাৰ মানে ইণ্ডিয়াৰ ঠাণ্ডা নিচিনা ঠাণ্ডা হৈ গ'ল আৰু ক'ব গ'লে আমাৰ অসমত যেনেকুৱা হৈ যায় ৰ'দ দিলে মানে ভাল লাগে কিন্তু আকৌ ঠাণ্ডা হয় সেনেকুৱা ধৰণৰ বতৰ চলি আছে এতিয়া আজি পিছ মানে আৰু সেই তাকে নিজেও যিমান পাৰোঁ গৰভ পাতি খাই আছোঁ তাৰপিছত লগতে ফুলখিনিকো পানী দিলোঁ তাৰপিছত আৰু দিনটো এনেকৈ গ'ল অকণমান বেমাৰী বেমাৰীকৈ গ'ল বিশেষ একো নকৰিলোঁ এতিয়া ৰেডি হ'লোঁ পাহিক আনিবলৈ যাওঁ আৰু তাৰপিছত আনি লৈ লগ পাই আছোঁ এইয়া চাওক পাহিৰ ফাৰ্মাইচ ৰেডি কৰি আছোঁ তাই ব্লুবেৰী মাফিন খাবলৈ মন গ'ল বোলে তাকে সেয়া চিম্পুলকৈ প্ৰথমতে কেক বেটাৰটো বনাই ল'লোঁ এগ মিল্ক চুগাৰ আৰু আটা দিছোঁ মই তাৰপিছত বেকিং পাউডাৰ অকণমান তেনেকৈ দি মেলি এইখিনি তেল দিছোঁ সেইখিনি চব ওলাই মেলি বেটাৰটো ৰেডি কৰি ল'লোঁ আৰু তাৰপিছত এইখিনি মই ব্লুবেৰীখিনি ধুই থৈ দিছোঁ দেখিছে সেইখিনি এইখিনি ডাইৰেক্ট মই ইয়াতে মিক্স কৰি দিম এনেকৈ গোটেইখিনি এয়া দেখিছে মই ব্লুবেৰীখিনি দিয়াৰ পিছত এনেকৈ লাহেকৈ পাত্ৰ মিক্স কৰি দিলোঁ আৰু এইখিনি মিক্স এনেকৈ হৈ গ'ল ৰাফলি মই ভাঙি ভাঙি দিয়া নাই আৰু ডাইৰেক্ট এনেকৈ গোটা গোটাকৈ আছে তাৰপিছত ইয়াতে মাফিন ট্ৰেটো লাইন কৰিলোঁ আৰু ইয়াতে এতিয়া চামুচে অলপ অলপ দি মই বেক কৰি দিম ফ্ৰী হেট কৰি ৰখা অ'ভেনত এয়া মই মাফিন ট্ৰে সেইটো লাইন কৰি ল'লোঁ গোটেইখিনি ইয়াতে দি ল'লোঁ আৰু অলপমান বেছি হৈ গ'ল সেইখিনি এনেকুৱা মোৰ এলুমিনিয়ামৰ কিছুমান মল্ড আছিলে হাৰ্ড শ্বেপৰ তাতে দি দিলোঁ কাৰণ একেলগতে তেতিয়া বেক হৈ যাব আৰু এইখিনি বহুত বেছি দেৰি নালাগে কাৰণ মই অ'ভেনটো পিহেট কৰি থৈছোঁ যে সেইকাৰণে দহ মিনিটতে এইখিনি ৰেডি হৈ যাব মোৰ লাঞ্চ ৰেডি হৈ গ'ল আজি মই বনাইছোঁ মগু দাইল মগু দাইলক বহুতে মানে বেমাৰী দাইল বুলি কয় বেমাৰী মানুহে খোৱা দাইল বুলি কয় কিন্তু মই যেনেকৈ বনাওঁ নহয় মানুহে নাখাওঁ বুলি নকয় জানেনে ইয়াত মই ৰচুন আদা পিঁয়াজ পাঁচফোৰণ বিলাহী দেখিছে আৰু লগতে দি দিছোঁ ধনিয়া এনেকৈ যদি ধুনীয়াকৈ দাইলখন তেল মাৰি দিয়া হয় মগু দাইল কি যিকোনো দাইলেই খাই ভাল লাগিব আপোনালোকে এবাৰ মগু দাইল এনেকৈ বনাই চাব ঘৰত যদি কোনোবাই নাখাওঁ বুলি কয় তেন্তে মোক আহি ক'ব দেই আৰু আজি ভাজি বনাইছোঁ এইখিনি আলু আৰু স্প্ৰিং অনিয়ন এইখিনি গ্ৰীণ চব্জি আৰু দহ মিনিট হৈ গ'ল কি ধুনীয়া লাগিছে নহয় মই ঠাণ্ডা হ'ল অলপমান তাৰপিছত আপোনালোকক ভালকৈ দেখাম দেই আৰু পাঁচ মিনিটমানৰ পাছত মানে গৰম অ'ভেনতে ভৰাই থৈ দিলোঁ আৰু তেতিয়া মানে ভৰাই থৈ দিলে কি হয় এই ওপৰত যে ধুনীয়া এটা গ'ল্ডেন কালাৰ মানে ক্ৰাষ্ট এটা বনি যায় কালাৰ এটা আহি যায় আৰু তাৰপিছতে উলিয়াই লৈ আৰু ইমান বেছি মানে ধুনীয়া লাগিছে নহয় দেখিবলৈ মই নিজকে লৈ মানে একদম প্ৰাউড ফিল কৰিছোঁ লাজে লাগিছে বেলেগে কয় নকয় নাজানো কিন্তু মোৰতো দেখিয়ে ভাল লাগিছে মানে সঁচাকৈ আপোনালোকৰ কেনেকুৱা লাগিছে ক'ব এয়া ফাইনেলি অলপমান ধুনীয়াকৈ প্ৰেজেনটেশ্যনো কৰি দিছোঁ আপোনালোকৰ কাৰণে আৰু এইকেইটা ব্লুবেৰী মাফিন আৰু এইকেইটা ব্লুবেৰী হাৰ্টছ এইটো উল্টা হৈ গ'ল তাৰপিছত এইকেইটা আৰু দেখিয়ে মানে মোক খাবলৈ দিবলৈ মন যোৱা নাই ইমান ধুনীয়া লাগিছে নহয় তাকে এতিয়া পাহি অহালৈ ৱেইট কৰি লৈছোঁ আৰু তাৰ স্পেচিয়েলি মানে তাই অহাৰ আগতে ফটো দুটামান মাৰি ল'লোঁ কাৰণ অহাৰ পিছতো আৰু ক'ত ফটো চেচন কৰিবলৈ টাইম হ'ব মোৰ তাকে ফটো চটো কৰিলোঁ ধুনীয়াকৈ সজালোঁ ভিডিঅ' কৰিলোঁ আপোনাকক দেখুৱালোঁ কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব দেই আজি জানেনে ৰ'দটো ইমান বেছিকৈ ওলাইছে নহয় একদম ঘাঁও খাওঁ মূৰ্তি ধৰি ওলাইছে মানে এইফালে চাওকচোন একদম মানে চাব নোৱাৰাকৈ ওলাইছে আৰু দুদিনমান আগত মই যে গোটেই কটনৰ কাপোৰবোৰ ভৰাই দিছিলোঁ এতিয়া আকৌ আজি ওলাব লগা হ'ল তাৰপিছত এই নহ'লে মানে বিৰাট বেছি গৰম হৈ গৈছিলে দিনত মানে তাকে আকৌ বেগ খুলি কাপোৰ উলিয়াব লগা হ'ল আচলতে গৰমটো যাবলৈ হৈছে যে দুদিনমান পিছত মানে ৰ'দটো বিচাৰিলেও নাপাম সেইকাৰণে মানে এতিয়া চাগে মানে ইমান বেছিকৈ ওলাই লৈছে নেকি বাপেক যে ওলাইছে আমাৰ চাইক্লিং কৰিবলৈ বতৰ ভাল কৰিছে যে আৰু পাহিহঁতি নাথাকোঁতে মই ডিনাৰটো ৰেডি কৰি ল'লোঁ আজি বনাইছোঁ আলু আৰু ৰঙালাওৰ লগত অলপমান মাংস কুকুৰা মাংস হয় আৰু তাকে মাংস একদম অকণমান দিছোঁ মা চব্জি বেছি আছে আৰু ৰুটিৰ লগত খাম আৰু তাকে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আপোনালোকৰ কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম বাই